খনি লাগিছে ফাঁসি বজাৰত পৰিছে অগ্নিদেৱতাৰ কোপ দৃষ্টি পুনৰ ভয়ানক অগ্নিকাণ্ড ফাঁসি বজাৰৰ এছএছ ৰোডত অতিব্যস্ত এছএছ ৰোডৰ ৰূপায়ণ মার্কেটৰ কাপোৰৰ গুদামত লাগিল জুই নিমিখতে লাগিল হুৱা ধোৱা লৰা থপৰা কেনেকৈ হৈছে ৰাতিপুৱা আঠটা বাজিত মই দেখা পাওঁ ধুওঁ ধুওঁতে ধোঁৱা ওলাই আছে গতিকে আমি ফায়াৰত ফোন কৰিলোঁ ফায়াৰ আহিছে আহি পেলাই নিজৰ কাম ষ্টাৰ্ট কৰিলে কলা ধোঁৱা আৰু জুইৰ শিখাই চাৰি ধৰিল ৰূপায়ণ মাৰ্কেট চাৰি ঘণ্টা জোৰা নিৰন্তৰ চেষ্টা অগ্নি নিৰ্বাপক বাহিনীৰ অৱশেষত নিৰ্বাপিত হ'ল জুই কংগ্ৰেছ নেত্ৰী ববিতা শৰ্মাৰ মালিকানাধীন ৰূপায়ণ মাৰ্কেটত জুই লগাৰ পিছতে ঘটনাস্থলীত উপস্থিত হলগৈ সাংসদ বিজয়া চক্ৰৱৰ্তী সাংসদ বিজয়াৰ অভিযোগ জনবসতিপূৰ্ণ এলেকাত আছে গুদাম শীঘ্ৰে ব্যস্ততাপূৰ্ণ এলেকাৰ পৰা আঁতৰোৱাৰ ব্যৱস্থা কৰা হ'ব গুদাম আজি যিটো গম পালোঁ শ্বৰ্ট চাৰ্কিটৰ কাৰণে হৈছে বুলি কৈছে আৰু সবচে ভয়ংকৰ কথা হৈছে গোটেই বিল্ডিংটোৰ ওপৰত তেওঁলোকৰ কাপোৰৰ ভঁৰাল আছে আৰু কাপোৰৰ ভঁৰাল থাকে কাৰণে জুইটো লগে লগে লাগিছে আৰু জুই নিবাব পৰা নাই ভাঙিব পৰা নাই এতিয়া ভিতৰেদি মই কোৱাৰ পিছত ওপৰৰে মানুহ উঠি গৈছে তেওঁলোকে এতিয়া খিৰিকি চিৰিকি ভাঙিব এতিয়া আমাৰ কথা দোকানবিলাক এনেকুৱা ঠাইত নাৰাখি অকণমান আঁতৰত ৰখাৰ ব্যৱস্থা প্ৰশাসনে কৰিব লাগিব আৰু কাম কটাৰ পাছত ব্যৱসায়ী আৰু প্ৰশাসনৰ লগত লগ লাগি এই বিষয়ে এটা ব্যৱস্থা কৰিবৰ কাৰণে মই কৰিম ঘটনাস্থলীত উপস্থিত হলগৈ পূব গুৱাহাটীৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ বিস্ফোৰক অভিযোগ ৱাকফ বৰ্ডৰ মাটিত স্থাপন কৰা হৈছে ৰূপায়ণ মাৰ্কেট বিল্ডিংটো যে হৈছে বিল্ডিংটোৱে ইল্লিগেল আপোনালোকে জানে মই এতিয়া ক'লে আপোনালোকে ক'ব যে ৰাজনৈতিক কিবা হেৰিলৈ কৈছোঁ মই নকওঁ কিন্তু এই বিল্ডিংটোৱে ইল্লিগেল ৱাকফৰ মাটিত তেখেতসকলে কেনেকৈ এটা ব্যক্তিগত ঘৰ এটা নিৰ্মাণ কৰিব পাৰে আপুনি চাওক য'ত পাৰ্কিং আছে পাৰ্কিঙৰ ঠাইত বেচমেণ্টত তেখেতসকলে দোকান বনাইছে বেচমেণ্টত কাৰ পাৰ্কিঙৰ ঠাইত দোকান কেনেকৈ হয় নিঃসন্দেহে তদন্ত দিব লাগিব এই ধাৰাবাহিকভাৱে এনেকুৱা জুইৰ ঘটনা ঘটি আছে ঘটনা এই ফাঁচি বজাৰত এতিয়ালৈকে কিমানটা ঘটনা ঘটিলে প্ৰত্যেকবাৰে তেখেতসকলে কিবা নহয় কিবা এটা অজুহাত ওলায় ঘটনাস্থলীত উপস্থিত হলগৈ ৰূপায়ণ মাৰ্কেটৰ স্বত্বাধিকাৰী ববিতা শৰ্মাও সঘনে এতিয়া ফাঁচি বজাৰত সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা মঙ্গলবাৰে পুৱাও শ্বৰ্ট চাৰ্কিটৰ ফলতেই সংঘটিত হ'ল এই ভয়ংকৰ ঘটনা যধে মধে গুদাম বজাৰ গৃহ কৰাৰ বাবেই সংঘটিত হৈছে এনে ভয়ংকৰ ঘটনা ভিডিঅ' জাৰ্নেলিষ্ট হীৰক আৰু ধীমানৰ সহযোগত ববিতা গগৈ আৰু ইমৰাণ আলীৰ ৰিপৰ্ট প্ৰাগ নিউজ গুৱাহাটী